হেল্ল' ষ্টুডেণ্টছ আজি আমি ইৰেচনেল নাম্বাৰবিলাকো কেনেকৈ নাম্বাৰ লাইনত ৰিপ্ৰেজেণ্ট কৰিব পাৰি সেইটোৰ বিষয়ে আমি শিকিম আৰু পিছত তোমালোকৰ এক্সাৰচাইজ ওৱান পইণ্ট টু টো মই ইয়াতে প্ৰব্লেমকেইটা ছ'লভ কৰি দিম আলোচনা কৰিম প্ৰথম কথা প্ৰব্লেম চ'ল্ভ কৰোঁতে কনচেপ্টটো যদি ক্লিয়াৰ নাথাকে তোমালোকে ভালকৈ বুজি নাপাবা চ' ট্ৰাই টু আণ্ডাৰষ্টেণ্ড ফাৰ্ষ্ট এণ্ড দেন গ' ফৰ দ্য চ'লভিং দ্য প্ৰব্লেমচ অ'কে চ' প্ৰথম নাম্বাৰ লাইনটোৱে আমি চাওঁ অলৰেডি তোমালোকে নাম্বাৰ লাইন ইউজ কৰিছে ইন কেছ অফ ইণ্টিজাৰ্ছ এণ্ড হল নাম্বাৰছৰ ক্ষেত্ৰত আগতে পাইছা এইটো ঠিক আছে চ' মই এটা নাম্বাৰ লাইন এটা লৈছোঁ ইয়াতে ইয়াতে মই কিছুমান পইণ্ট দিছোঁ এইটো ছাপ'জ ডেট ইজ জিৰ' ডেট পইণ্ট ওৱান ইট ইজ টু ইট ইজ থ্ৰী এনে ইয়াতে মাইনাছ ফেইল ল'ম ছ' ইয়াতে মই নাম্বাৰিংখিনি পিছত কৰি দিম এইটো এইটো জিৰ' আছিলে এইটো ওৱান এইটো টু থ্ৰী ইয়াতে মাইনাছ ওৱান চাব দেট ইজ দ্য নাম্বাৰ লাইন এতিয়া ইয়াতে প্ৰথম কথা চোৱা উই হেভ টু ফাইণ্ড দকেট দ্য স্কুৱাৰ ৰুট টু অন দ্য নাম্বাৰ লাইন ফাৰ্ষ্ট উই ন' ডেট ডেট স্কুৱাৰ ৰুট টু মিনছ একচুৱেলি ওৱান পইণ্ট ফ'ৰ ওৱান ফ'ৰ চামথিং লাইক ডেট অ'কে চ' হোৱাট ডাজ ইট মিন এই স্কুৱাৰ ৰুটটো মানে এই নাম্বাৰ লাইনত ক'ত থাকিব ওৱান পইণ্ট ফাইভতকৈ অলপ সৰু ওৱান পইণ্ট ফ'ৰতকৈ অলপ ডাঙৰ ওৱান পইণ্ট ফাইভ যদি এইটো হাফ হয় এইটো ওৱান আৰু টুৰ মাজত যদি এইটো ওৱান পইণ্ট ফাইভ হয় তাতকৈ অকণমান ইফালে তাৰমানে পইণ্টত এইটো ইমান মানত এইটো এটা ৰাফ আইডিয়া ইমানখনত ইয়াৰ পৰা অ'ৰ পৰা ইয়ালৈকে এইখিনি পজিশ্যনটো হ'ব স্কোৱাৰ ৰুটটো কিন্তু সেইটোকে আমি কেনেকৈ উলিয়াম সেইটো চাই লওঁ চ' মেটড ইজ দেট উই হেভ টু ড্ৰ এন আদাৰ পাৰপেণ্ডিকুলাৰ অন দাৰ নাম্বাৰ লাইন উইথ এ ইউনিট ডিচটেঞ্চ পেকিং উইথ এ ইউনিট ডিচটেঞ্চ ডেট মিনচ এইটো মই এটা পাৰপেণ্ডিকুলাৰ এটা ড্ৰ কৰিছোঁ আৰু এইটোক মই এতিয়া ইয়াতে লগাই দিছোঁ ছ' এতিয়া মই যদি এইটো নাম্বাৰিং কৰোঁ এইটো কি কৰিলোঁ এইটো মই একো বুজাই দিছোঁ অ'কে চ' ফাৰ্ষ্ট এইটো মই অ' বুলি পইণ্টটো লৈছোঁ ডেট ইজ এণ্ড হেৰিট ইজ বি মই আকৌ কৈ দিছোঁ চে অ' অ' এ আমি কি কৰিছোঁ বি এ এটা পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিছোঁ ডেট ইজ পাৰপেণ্ডিকুলাৰ এণ্ড টেকিং ওৱান এজ এ ইউনিট ডিচটেঞ্চ ইউ ওৱান ইউনিট টেকিং ওৱান ইউনিট আৰু জিৰ'ৰ পৰা অ'ৰ পৰা এলৈকেও আমাৰ এইটো কিমান আছে ওৱান ইউনিট আছে চ' ডেট ইজ অলছো ওৱান ডেট ইজ অলছো ওৱান ডেট মিনছ অ' এ ইকুৱেল টু এ বি অ'কে চ' If I write like that, uh, here we have. The molecule of describe curve by two number line. I simply write it. We have O A equal to one unit. One unit. Okay, that is one unit. Again, B A is perpendicular on O A. এইটো এটা পাৰ্পেণ্ডিকুলাৰ ড্ৰ কৰিছোঁ এণ্ড বি এ চু বি ইকুৱেল টু এগেইন ওৱান ইউনিট ডেট মিনছ অ' এ ইকুৱেল টু এ বিৰ বি এ ছেমথিং এইটোতে সমান নাও ফ্ৰম বাই পাইথাগৰাজ থিয়ৰিম উইন' ডেট বাই পাই থৰাছ থিয়ৰিম আমি এইটো মতে কি জানো যে হাইপ'টেনিয়াছ স্কোৱাৰ অফ হাইপ'টেনিয়াছ ইকুৱেল টু হাম অ' বি স্কোৱাৰ ইকুৱেল টু আমি এনেকৈ লিখিব পাৰোঁ অ' এ স্কোৱাৰ প্লাছ এ বি স্কোৱাৰ ডেট মিনছ এইটো স্কোৱাৰ ইকুৱেল টু এইটো বাহু ডেট চাইড স্কোৱাৰ অফ ডেট চাইড প্লাছ ডেট স্কোৱাৰ অফ ডেট চাইড অ'কে চ' এইটো মানে কিমান পাইছিলোঁ আমি জানো যে ওৱান স্কোৱাৰ প্লাছ ওৱান স্কোৱাৰ ইকুৱেল টু হাউ মাজ ওৱান প্লাছ ওৱান এক্সুৱেলি ডেট মিনচ টু চ' ইউ কেন রাইট হিয়ার ও বি ইকুয়াল টু স্কোয়ার রুট টু আমি তার মানে এটুক আমি স্কোয়ার রুট টু হিসাবে পাইছো ও বি টু সিন্স ও বি টু এটা স্কোয়ার রুট আমার ডিস্টেস পাই গল যে ওবির ভ্যালুত পাইছো স্কোয়ার রুট টু কিন্তু এই স্কোয়ার রুট আমার নাম্বার লাইনত লাগে সো আমি কি করিম এই ও বিটক টেকিং ওএস সেন্টার এন্ড ও বিএস রেডিয়াস আমি যদি এইটোক ৰেডিয়াছ হিচাপে লওঁ এণ্ড ড্ৰ এ চাৰ্কুল অৰ আৰ্ক এইটো তাৰমানে কি কৰিব এনেকৈ যদি এটা মই মই এটা চাৰ্কুল আঁকোঁ ডেট আৰ্ক অ'ৰ চাৰ্কুল উইল ইণ্টাৰচেক্ট এট দ্য পইণ্ট চি অ'কে এইটো চিত তাৰমানে এইটো ইণ্টাৰচেক্ট কৰিব এইটো যদি ৰেডিয়াছ হিচাপে লওঁ দেট মিনচ এইটো ৰেডিয়াছ হ'ব অ' এ অ' চি অলছ ৰেডিয়াছ অ' চি ইকুৱেল টু অ' বি ইকুৱেল টু হাউ মাছ স্কোৱাৰ চ' চি উইল ৰিপ্ৰেজেণ্ট দ্য ফেলু আপ স্কুয়ার রুট টু এট অন দ্য নাম্বার লাইন ওকে সো উই কেন ড্যাট ওয়ে উই ক্যান ফাইন্ড আউট অন লাইন ডেট ইজ দ্য প্রসেস সো সিম্পলি তোমাকে বুঝবলে চেষ্টা সিম্পল দেখ টান লাগে জাস্ট ইউ হ্যাভ টু রিমেম্বার দ্য আর ডায়গ্রামটা তোমালকে চাই লো এটা আমি আক্সট এইখানে ইউজ করে লম নেক্সট আপ আমি রুট থ্রি তো আমি নাম্বার লাইনত রিপ্রেজেন্ট করি এগেইন মানে এই ড্র করেছো সো এইবার মানে একটা নাম্বার লাইন ড্র করেছো ঠিক আছে নাম্বার লাইন তো এটা মানে ইগেটিভ তো নালে মোক তথাপ এটা পয়েন্ট ওয়ান এনেক পয়েন্ট কেটা মেনশন করেছো ওকে সো ডেট ইজ জিরো ওয়ান টু থ্রি ইট ইজ মাইনাছ ওৱান ইন ইণ্টেজাৰ্চ চ' ইয়াতে থ্ৰী টো উলিয়াব লাগিলেও আমি দুই টু টু মেথডত চলিম মই দুয়োটা মেথডেই ইয়াতে দেখাম ঠিক আছে দুয়োটা মেথড দেখালেও তোমালোকে এটা ফ'ল' কৰিবা জাষ্ট ফৰ আণ্ডাৰষ্টেণ্ডিং অৰ কনচেপ্ট বুজি পাইছানে নে সেইটোৰ কাৰণে টু মেথড মই দেখাই গৈ আছোঁ দুটা একেই কেৱল জাষ্ট চিম্প্লি অলপ ডিফাৰেঞ্চ আছে চ' ফাৰ্ষ্ট আমি কি কৰিম স্কোৱাৰ ৰুট টু উলিয়াই ল'ম স্কোৱাৰ ৰুট থ্ৰিটো মানে কিমান আছিলে ওৱান পইণ্ট সেভেন থ্রি টু সামথিং লাইক ডেট ওয়ান পয়েন্ট সেভেন এইটু হয় ডট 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 ডেট মিনস ওয়ান পয়েন্ট সেভেন মিনস ওয়ান পয়েন্ট কম প্রায় ইমান মানত হোব লাগে অপ্রক্সিমেটলি ইমান ইন্টারসেক্ট লাগে আমার থ্রি টু আর এইখিন করেছিলাম আমার স্কয়ার রুট টু টু ইমান মানত করবেন সো এতিয়া প্রসেস ইজ সেম আমি উই হেভ টু ড্ৰ এ পাৰপেণ্ডিকুলাৰ অন ডেট লাইন টেকিং ইউনিট এজ ওৱান ইউনিট অ'কে এণ্ড জইন হেৰ এইটো জইন কৰি দিলোঁ এইকেইদিন আগৰ দৰে মানে স্কোৱাৰ ৰুটটো মই উলিয়াই লৈছোঁ এইটো মই এতিয়া নেমিংটো কৰি লওঁ ইট ইজ অ' ইট ইজ এ এইটো মই বি বুলি এই আৰু বিয়ে আর কেডাল পাইছিল ইমান পাইছিলেন আর কে ইট ইজ করেছিল হেরিটেজ ইট ইজ ওয়ান এন্ড হেরিটেজ স্কোয়ার রুট টু এইটু তো স্কুয়ার রুটে আসলে এটা উই হেভ টু ড্র এনাডার পারপেন্ডিকুলার জাস্ট টেকিং কালার সেম কালার সো ওই হেভ টু ড্র এডার পারপেন্ডিকুলার অন ও বি ওবির উপর মই এটা পারেন্ডিকুলার এটা ড্র করেম ইউনিট ডিস্টেস টেকিং ইউনিট ওয়ান ইউনিট ডিস্টেঞ্চ ওকে সো মই ইয়াতে পারেন্ডিকুলার ড্র করেছো এই রাইট এঙ্গল হব সরি এই রাইট এঙ্গল হব কিন্তু তার আগতে জয়েন করে লো ড্যাট মিনস এইট রাইট এঙ্গল যে রাইট এঙ্গল আসলে এই রাইট এঙ্গল এই বি ছাপ নেমিংটো মই কৰি লৈছোঁ বি ওৱান অ'কে ইট ইজ অ' টুটো আছে পইণ্ট অ'ৰ পৰা গৈছে চ' এইবাৰো এটা ৰাইটেংগল ট্ৰেংগল পালোঁ অ' বি বি ওৱান ইট ইজ ওৱান ইউনিট এইটো স্কোৱাৰ ৰুট টু চ' এইটো ডায়াগ্ৰামৰ পৰা আমি যদি চাওঁ ইয়েৰ উই হেভ আমি কি পাম যে অ' বি অ' বি ইকুৱেল টু স্কুৱাৰ টো আগতে পাইছোঁৱেই অ' বি ডেট পেলো এণ্ড আৰু কি পাইছোঁ যে বি ওৱান বি শ্বুড বি পাৰপেণ্ডিকুলাৰ অন অ' বি এন এইটো পাৰপেণ্ডিকুলাৰো হ'ব লাগিব এন বি বি ওৱান শ্বুড বি ওৱান पाई स्र रु टूनीट इनखनी इूनीट और इते वन यूनिट ओके फ्रम द राइट ट्रेंगुलट बाय पाइथागोरस थ्योरम pythagoras theorem we can write here you see ob ob1 square equal to ob square plus b b1 square that means square root 2 that is equal to square root 2 equal to square plus 1 square that means 2 plus 1 okay so 3 ob square equal to 3 so ob equal to how much square root 3 root 3. So that value is equal to this one. So if we now draw uh, taking uh, now uh, taking O as center and O B1 as radius radius we can say we can draw draw an arc or a circle

পইণ্ট ডেট পইণ্ট ডি পইণ্ট ডি পইণ্ট উইল ৰিপ্ৰেজেণ্ট দোট থ্ৰী ছ' ডেট ইজ মিন চলুচন অ'কে ডেট ইজ ওৱান ডায়েগ্ৰাম টু ৰিপ্ৰেজেণ্ট ৰোট থ্ৰী অন এ নাম্বাৰ লাইন দেজ এনাদাৰ পিৱিলিটিজ হি আই উইল ইৰেজ অল দিছ থিংছ অ'কে একেন আই উইল ড্ৰ' ইন এ ডিফৰট ৱে ডিছ টাইম ইউ চি ডেট ইজ দ্য নাম্বাৰ লাইন অ'কে এণ্ড পইণ্ট ইজৰ ছাপ'জ জিৰ' ওৱান টু থ্ৰীছ অ'কে চ' মই ইয়াতে কি কৰিছোঁ থপাৰ পেণ্ডিকুলাৰ ডেট ইজ দ্য স্কুৱাৰ ৰুট টু আৰু এইটো মই আগতে কি পাইছিলোঁ যেতিয়া মই চাৰ্কুল এটা কৰিছিলোঁ ইয়াতে চি

ছাপ'জ ডেট ইজ চি না ডেট ইজ চি ইয়াৰ পৰা মই ইয়াতে এইটো জইন কৰি দিছোঁ এতিয়া চোৱা এইটো পইণ্টটো ছাপ'জ মই ধৰি লৈছোঁ ডেট ইজ পি পইণ্ট ইজ পি এইটো পি এতিয়া ইয়াতে কি হ'ব চোৱা ইন ডিছ চলিউচন

পি স্কোৱাৰ ইকুৱেল টু সমাজ অ' চি স্কুৱাৰ প্লাছ চি পি স্কোৱাৰ চ' অ' চি স্কোৱাৰ মিনচ এক্সুৱেলি ৰুট টু স্কোৱাৰ এণ্ড চি পি ইকুৱেল টু ওৱান স্কোৰ ডেট মিনচ টু প্লাছ ওৱান ডেট মিনছ থ্ৰী অ' পি স্কুৱাৰ ইকুৱেল টু থ্ৰী চ' অ' পি ইকুৱেল টু এগেইন ৰুট থ্ৰী ছ' ৰুট থ্ৰী হিৰ এইটোতো আছিলে এতিয়া যদি মই টেকিং নাওঁ Taking O, O, that point, as center and OP and OP as radius. Then, if we draw a circle or arc, it will intersect at this that point. Okay. Suppose the point is D again. Radius, it উইল ইণ্টাৰ চেক্ট এট ডি তোমালোকে চেণ্টেঞ্চখিনি ভালকৈ লিখি ল'ব ডি চ' ছ' ডেট অ' ডি ইকুৱেল টু ৰুট থ্ৰী ইকুৱেল টু অ' পি অ'কে এইটোও ৰেডিয়াছ হ'ল এইটোও ৰেডিয়াছ হ'ল বিকজ ইট ইজ এ চাৰ্কুল এইটো আৰু ইয়াতে লাগি গ'ল মই আকৌতে একজেক্ট হোৱা নাই দেখাত কিন্তু ইট চিমছ টু বি লাইক ডেট চ' ডিটোৱে কি ৰিপ্ৰেজেণ্ট কৰিছে ৰুট থ্ৰীটো ৰিপ্ৰেজেণ্ট কৰিছে চ' ইউ কেন ড্ৰ ডেট ৱে অলছ' অ'ৰ ইন আৱাৰ প্ৰিভিয়াছ কেছ আই এজ আই শ্ব' ইউ ইন দেট ৱে অলছ' চ' ছেম থিং দ্য পইণ্ট ইজ উইল বি ৰিমেইন ছেম যিটো পইণ্ট আছে সেইটো সেইটোৱে হ'ব কিন্তু আমি যে যেনেকৈ কি ৰিপ্ৰেজেণ্ট নকৰোঁ ডায়গ্ৰাম একে পাবা চ' দুয়োটা কনচেপ্ট বুজি লোৱা তেতিয়া ইজি পাবা যিকোনো আঁকিবলৈ সুবিধা হ'ব ঠিক আছে এতিয়া আমি এইখিনি ইৰেজ কৰি লওঁ এতিয়া আমি এক্সারসাইজ ওৱান পইণ্ট টু ইয়াতে ফাৰ্ষ্ট কুৱেশ্যন ইজ দ্য ষ্টেট হেডার দ্য ফলোয়িং ষ্টেট অ্যান্সার ট্ৰু অৰ ফলস জাষ্টিফাই ইউর এন্সার ওকে আমি এনচাৰখিনি জাষ্টিফাই কৰিব লাগে আৰু ট্ৰু অৰ তো আমি কৰিব লাগে দ্য ফার্স্ট কুৱেশ্যনটো কি আছে ই ইরেশনেল নাম্বাৰ ইজ এ ৰিয়েল নাম্বাৰ হোৱাট ইজ হোৱাট ডাজ ইট মিন প্রতিটি ইরে রেশনাল নাম্বারে রিয়েল নাম্বার হবনে ইয়েস অফকোর্স হাই ইট ইজ বিকজ দ্য কালেকশন অফ রিয়েল নম্বার্স ইজ মেড আপ অফ রেশনাল অ্যান্ড ইরেশনাল নম্বার্স ডেট মিনস রিয়েল নম্বর কলে আমি যদি চাও ওয়ান টু রিয়েল নাম্বার্স সরি রিয়েল নম্বার্স ইকুয়াল টু একচুয়ালি রেশনেল

এইটো ট্ৰু ঠিক আছে এতিয়া আহোঁ আমি ছেকেণ্ড পইণ্টটোলৈ এভৰি পইণ্ট অন দ্য নাম্বাৰ লাইন ইজ অফ দ্য ফৰ্ম স্কোৱাৰ এম হুৱাৰ এম ইজ স্কুৱাৰ ৰুট এম হুৱেৰ এম ইজ এ নেচাৰেল নাম্বাৰ এই ৰুট এমটো নেচাৰেল নাম্বাৰ এমটো যদি নেচাৰেল নাম্বাৰ হয় ডেট ইজ কিন্তু নট ট্ৰু ইট ইজ ফলচ বিকজ ইউ চি মাইনাছ ফ'ৰ বা নিগেটিভ ভেলুবিলাকৰ আমাৰ নিগেটিভ ভেলুবিলাকৰ এইটোওতো নেচাৰেল নাম্বাৰ নিগেটিভ নাম্বাৰ এটা চ' ইট কেন নট বি ৰিপ্ৰেজেণ্ট এজ লাইক ডেট টুৱে অ'কে ইট ইজ নট ৰিপ্ৰেজেণ্টেড এজ লাইক ডেট ৱে চ' ডেট ইজ ৱাই এট ইজ ফলচ এণ্ড ফাইনেলি থ্ৰী এভৰি ৰিয়েল নাম্বাৰ ইজ এণ্ড ইৰেচনেল নাম্বাৰ ৰিয়েল নাম্বাৰ হ'লেই যে ইৰেশ্যনেল নাম্বাৰ হ'ব এনেকুৱা নহয় ৰিয়েল নাম্বাৰ হ'লে ৰেচনেল নাম্বাৰো হ'ব পাৰে চ' ডেট ইজ অলছ' ফলচ ইজ ফৰ এক্সাম্পল এটা ৰিজন যদি দিওঁ যে টু টু ইজ এ ৰিয়েল নাম্বাৰ টু ইজ নট এ নট এন ইৰেচনেল নাম্বাৰ ইজ এ ৰেচনেল নাম্বাৰ চ' ডেট ইজ ৱাই ইট ইজ ফলচ অ'কে এই তিনিওটা টু এণ্ড ফলচ ষ্টেটমেণ্ট অতি ইজি বেশি হার্ড নহয় নেক্সট দুই নম্বর কুয়েশন টু আর দ্য স্কোয়ার রুটস অফ অল পজিটিভ ইন্টেজার্স ইরেশনেল আর দ্য স্কোয়ার রুট অফ অল দ্য অল পজিটিভ ইন্টেজার্স আর ইরেশনেল নো এইটো কিয় নহয় ইফ নট গিভ এন এক্সাম্পল দিয়েছে অফ স্কোয়ার রুট অফ নাম্বার্স দ্যাট ইজ এ রেশনাল নাম্বার ফর এক্সাম্পল 4 4 ইজ এ পারফেক্ট স্কোয়ার পাৰফেক্ট স্কোৱাৰ ডেট মিনছ স্কোৱাৰ ৰুট অফ ফ'ৰ মিনচ একচুৱেলি টু এইটো ৰেচনেল নাম্বাৰ নট এন ইৰেচনেল নাম্বাৰ এইটো ইৰেচনেল হ'বই নোৱাৰে ঠিক আছে ছ' টু ইজ এ ৰেচনেল নাম্বাৰ ছ' দ এনচাৰ ইজ দিছ ওৱান তোমালোকে এইটো অলপ লিখি ল'বা মই জাষ্ট কনচেপ্ট হিচাপে দিছোঁ এতিয়া আহোঁ আমি এইখিনি ইৰেজ কৰি লৈছোঁ নেক্সট আমাৰ কুৱেশ্যন এটা আছে আকৌ যেনেকৈ আমি ল'কেট কৰিছিলোঁ স্কোৱাৰ ৰুট টু আৰু ৰুট থ্ৰী এনে ৰুট ফাইভ কেন বি ৰিপ্ৰেজেণ্টেড ইন দ্য নাম্বাৰ লাইন এইটো কেনেকৈ নাম্বাৰ লাইনত ৰিপ্ৰেজেণ্ট কৰিব পাৰি আমি এতিয়া টু ডিফাৰেণ্ট ৱে কৰিব পাৰোঁ ইজেণ্টিত মই এটা দেখাই দিছোঁ চ' তোমালোকে আকৌ কৰিছা দুয়োটাই দেখাই দিম বাৰু চ' ফাৰ্ষ্ট এনেকৈ কৰিব পাৰোঁ যে নাম্বাৰ লাইন এটা মই ড্ৰ কৰিছোঁ ইজিটো প্ৰথম লৈ লৈছোঁ ঠিক আছে নাম্বাৰ লাইনটোত মই নাম্বাৰ কিছুমান দি লৈছোঁ ডেট মিনছ জিৰ'

মেজাৰমেণ্টটো কিন্তু আমি এইটো এনেকৈ ড্ৰ কৰিছোঁ ঠিক আছে চ' এতিয়া মই নেমিং কৰি লওঁ নমেন ক্লেছৰ ডেট ইজ অ' এগেইন হেৰিট ইজ এ হেৰিট ইজ বি ঠিক আছে এইটো পই ইয়াৰ পৰা অ' এ ইকুৱেল টু টু ইউনিটছ ওৱান টু হেৰিটিজ ওৱান ইউনিট হেৰিটিজ টু ইউনিট উই হেভ টু ফাইণ্ড আউটেলো অ' বি ফাৰ্ষ্ট চ' এইটো এটা ৰাইট এংগল ট্ৰেংগল উই হেভ ড্ৰন এণ্ড Perpendicular B A upon O A. So here we have we keep them O A equal to two units and B A should be perpendicular on O A and O sorry A

We get OB square equal to that hypotenuse square equal to how much? OA square plus AB square. OA square equal to 2 square. That one actually 2 here it is 1 square. That means 4 plus 1. That means 5. So OB equal to how much? root 5. So OB equal to 5. That is the fellow. Now, this time we have to taking 0 uh, sorry taking O as center and OB as radius we have to draw a circle or an arc which will intersect somewhere like that. অ'কে এইটো এটা পইণ্টত ছাপ'জ ইণ্টাৰচেক্ট কৰিছোঁৱে আমি এটা চাৰ্কুল এটা ড্ৰ কৰিছোঁ অ' বি টোক কি কৰিছোঁ ৰেডিয়াছ হিচাপে লৈ পেলাই চৰি ৰেডিয়াছ হিচাপে লৈ অ' বিটোক চিনছ অ' বি ইকুৱেল টু ৰুট ফাইভ চ' এইটো এইটো যিটো পইণ্টত ইণ্টাৰচেক্ট কৰিব চি ডেট মিনছ অ' চি শ্বুড বি অলছ ৰেডিয়াছ এইটোতো ৰেডিয়াছ হ'ব এইটো যদি চাৰ্কুল হয় ইজেণ্টিট এইটো এটা চাৰ্কুল ইফ উই ড্ৰ এ চাৰ্কুল লাইক ডেট ডেট ইজ অলছো ৰেডিয়াছ ডেট ইজ অলছো ৰেডিয়াছ অ' চি ইকুৱেল টু অ' বি ত' ডিষ্টেঞ্চটো মই আগতে অলপ হয়তো ইফাল সিফাল থাকিব পাৰে ডেট মিনছ ৰুট ফাইভ চ' পইণ্ট চি উইল ৰিপ্ৰেজেণ্ট চি উইল ৰিট ফাইভ অন নাম্বাৰ লাইন এই নাম্বাৰ লাইনটোত কি কৰিছে চি টোৱে ৰিপ্ৰেজেণ্ট কৰিছে ৰুট ফাইভটো ঠিক আছে ডেট ইজ দ্য ডায়েগ্ৰাম দেট ইজ ওৱান ৱে টু ফাইণ্ড আউট ৰুট ফাইভ এন আদাৰ ওৱান ইজ ভেৰি চিম্পুল আই জাষ্ট ড্ৰ' দ্য ডায়েগ্ৰাম এণ্ড ট্ৰাই টু আন ট্ৰাই টু শ্ব' ইউ হাও টু ফাইণ্ড আউট ৰোট ফাইভ ইন এণ্ড ইন এণ্ড দ্য ছেকেণ্ড ৱে ডেট হাজ ড্ৰ দ্য নাম্বাৰ লাইন হিয়াৰ অ'কে এইটো তোমালোকক মই লিখি নিদিওঁ জাষ্ট মই দেখাই দিছোঁ ছ' হিয়াৰ ইট ইজ জিৰ' ওৱান টু থ্ৰী ছ' ইয়াতে মই কি কৰিছোঁ ফাৰ্ষ্ট যিটো মই স্কোৱাৰ ৰুট ওলাই লৈছোঁ ঠিক আছে এইটো এনেকৈ ওলাই লৈছিলোঁ এইটোৰ মিনিংটো কি আছিলে এইটো ওৱান ইউনিট এইটো ওৱান ইউনিট ডেট ইজ মাৰ্কিং চুড বি জিৰ' অ' ইৰ ইট ইজ বি অ'কে এই বিটোত মই কি কৰিছিলোঁ এটা পাৰপেণ্ডিকুলাৰ কৰিছিলোঁ ডেট বিকামছ ৰুট টু এতিয়া মই অ' বি ৰ ওপৰত আৰু এটা ড্ৰ কৰিছিলোঁ যেতিয়া মই স্কুৱাৰ ৰুট থ্ৰী ওলাইছিলোঁ এইটো যেতিয়া ওলাইছিলোঁ ইট বিকামছ ৰুট থ্ৰী অ'কে এইটো ৰুট থ্ৰী এতিয়া মই আকৌ এটা যদি ৰুট ফ'ৰ উলিয়াব লাগিব এইবাৰ এইবাৰ এইটোৰ ওপৰত এতিয়া মই আকৌ পাৰপেণ্ডিকুলাৰ এটা ড্ৰ কৰিম এইটোৰ ওপৰত ডেট মিনছ এইটো পাৰপেণ্ডিকুলাৰ ড্ৰ কৰিছোঁ এণ্ড হেৰ ইট ইজ এইটো কিমান পাম আমি ৰুট ফ'ৰ পাম কাৰণ ৰুট থ্ৰী আৰু এইটো ওৱান ৰুট টু আৰু ওৱান ঠিকেনে এইটো বি ওৱান এইটো বি টু পালোঁ বি বি ওৱান বি টু অ'কে আকৌ এতিয়া মই ৰুট ফাইভটো পাম এতিয়া এতিয়া অ' বি টুৰ ওপৰত এগেইন আই হেভ টু ড্ৰ এ পাৰপেণ্ডিকুলাৰ ইউনিট ডিচটেঞ্চ অ'কে ডেট ইজ ওৱান ইউনিট হ'ব লাগিব আৰু এইটো বি চৰি বি থ্ৰী হ'ব এইটো বি থ্ৰী এগেইন ড্ৰ দ্য হাইপ'টেনেছিয়ৰ লাইক ডেট অ'কে চ' এই যিটো হ'ব অ' বি ডেট বিকামছ এ ৰুট ফাইভ চিন ৰুট ফ'ৰ এণ্ড স্কুৱাৰ ৰুট ৰুট ফ'ৰ এণ্ড হেৰিটেজ ওৱান এই দুটা মই পাইথক্ৰাছ থিয়ৰী মতে এইটো পাম এইটো মই শ্বৰ্টকৈ লিখি দিছোঁ ডায়েগ্ৰাম শ্বুট বি লাইক ডেট আৰু এইটোক যেতিয়া মই এইটো চাৰ্কুল এইটো যেতিয়া এইটো অ' বি থ্ৰিক যেতিয়া মই ৰেডিয়াছ হিচাপে চাৰ্কুল এটা আঁকিম এইটো গৈ পেলাই ইয়াতে চৰি চৰি নট চিমছ লাইক ডেট এইটো চোৱা এই ৰেডিয়াছটো ইয়াতকৈ ডাঙৰ হৈ গৈছে ডাঙৰ হৈছেনে নাই চ' এইটো ৰেডিয়াছ মতে মই যেতিয়া ড্ৰ কৰিম এইটো অলপ ডাঙৰকৈ পামে এইটো হয়তো হোৱা নাই এইটো অলপ ইফালে সিফাল হ'ব লাগিছিলে কিন্তু টু টু ক্ৰছ কৰি আহিব ছামুৱেৰ লাইক ডেট অ'কে এইটো এই আৰটো ইণ্টাৰচেক্ট কৰিব ডেট ইজ ছাপ'জ পি পি উইল ৰিপ্ৰেজেণ্ট ডেট ইজ অ' পি উইল ৰিপ্ৰেজেণ্ট ৰুট ফাইভ চ' হিয়েৰ ইউ চি ইৰ উই হেভ

Uh, root uh, root four unit, and here it is one unit. In case of B three, by Pythagoras theorem, we can um, by go theorem. We have O B three square equal to O B two square plus b3 b2 square that means root 4 square plus 1 square that means 4 plus 1 so ob equal to how much 4 plus 1 means 5 root 5 ob square equal to root 5 sorry 5 ob equal to root 5 that is the value of o sorry b3 b3 not b o b3 so taking ob ob3 ob3 as radius and O as center we can draw a circle which will intersect at the point p so that op equal to root 5 that is why p will represent the root 5 here okay that is the below op ইন দিস ওয়ে উই ক্যান ফাইন্ড আউট দ্য শো হের রুট ফাইভ উইল রিপ্রেজেন্ট ইন অন দ্য নাম্বার লাইন সো তোমালে যদি কিবা যদি কনফিউজন আছে বা বুঝি পা নাই সামথিং আর রয়ে গেছে তোমালোকে কমেন্টত লিখি দিবা গুগল ক্লাসও ঠিক আছে মানে নেক্সট ক্লাস এইবিল এড্রেস করে যান তোমাল যিডব্যাক দিবা তোমালে থ্যাংক ইউ